হোজাই মুৰাইঝাৰৰ পূব চামৰালীত জব্দ বৃহৎ পৰিমাণৰ নিচাযুক্ত টেবলেট। নিশা মুৰাইঝাৰ আৰক্ষীয়ে জব্দ কৰিছে 6,400টা য়াভা নামৰ টেবলেট। টেবলেটকেইটাৰ বজাৰ মূল্য প্ৰায় 32,00,000 টকা বুলি জানিব পৰা গৈছে। মুৰাইঝাৰ থানাৰ অ'চি শশধৰ কলিতাৰ নেতৃত্বত মুৰাইঝাৰৰ পূব চামৰালীত যোৱা নিশা চলিছিল ড্ৰাগছ বিৰোধী অভিযান। অভিযানকালত গ্ৰেপ্তাৰ কৰা হৈছে 2জন যুৱকক। যুৱক দুজনৰ নাম ফয়জুদ্দিন আৰু মেহবুব আলম। জানিব পৰা মতে যুৱকদ্বয়ে ডিমাপুৰৰ পৰা ক্ৰয় কৰি আনিছিল এই বৃহৎ পৰিমাণৰ নিচাজাতীয় টেবলেটখিনি। লগতে এখন বাইকো জব্দ কৰিছে মুৰাইঝাৰ আৰক্ষীয়ে। টেবলেটখিনিৰ বিক্ৰীৰ বাবে নি থকাৰ সময়ত আৰক্ষীৰ অভিযানত আটক হয় যুৱক দুজন। পুনৰ জনাইছো এটা ব্ৰেকিং নিউজ, হোজাই মুৰাইঝাৰত জব্দ বৃহৎ পৰিমাণৰ নিচাযুক্ত টেবলেট। নিশা মুৰাইঝাৰ আৰক্ষীৰ অভিযানত জব্দ হয় টেবলেটখিনি। টেবলেটখিনিৰ বজাৰ মূল্য প্ৰায় 32,00,000 টকা বুলি জানিব পৰা গৈছে। মুৰাইঝাৰ থানাৰ অ'চি শশধৰ কলিতাৰ নেতৃত্বত মুৰাইঝাৰৰ পূব চামৰালীত যোৱা নিশা চলিছিল ড্ৰাগছ বিৰোধী অভিযান। অভিযানকালত গ্ৰেপ্তাৰ কৰা হৈছে 2জন যুৱকক। যুৱক দুজনৰ নাম ফয়জুদ্দিন আৰু মেহবুব আলম। জানিব পৰা মতে যুৱকদ্বয়ে ডিমাপুৰৰ পৰা ক্ৰয় কৰি আনিছিল এই বৃহৎ পৰিমাণৰ নিচাজাতীয় টেবলেটখিনি। লগতে এখন বাইকো জব্দ কৰিছে মুৰাইঝাৰ আৰক্ষীয়ে।